কি হৈছে কি হৈছিল মানে আপোনাক যে আজি আমাৰ বিদ্যালয়ৰ প্ৰাক্তন প্ৰধান শিক্ষয়িত্ৰী শ্ৰীযুতা মঞ্জুলা চাংকাকটি বাইদেউৰ বিদায় মিটিং আছিল আৰু সেইকাৰণে যোৱাকালি আমি সকলো যা যোগাৰ কৰিছিলো আৰু এখন আমাৰ যিহেতু পৰম্পৰা এটা ডাঙৰ এখন শৰাই দিয়াৰ পৰম্পৰা আছে সেই উপলক্ষে আমি ডাঙৰ এখন শৰাই আনি থৈ দিছিলো আৰু তাৰপিছত আমি আজি ৰাতিপুৱা এতিয়া স্কুলত যেতিয়া আহিছোঁ তেতিয়া মানে তলা ভাঙা অৱস্থাত পাইছোঁ আৰু তলা ভাঙি সেইখন শৰাইখন চাইছোঁ শৰাইখন নাই তাৰপিছত স্কুলৰ বেল বজাব চাই যে বেলটো নাই আৰু চিলিণ্ডাৰটো আমাৰ যি আমি দৈনিক চাহৰ আমি ব্যৱস্থা কৰা যায় সেই চিলিণ্ডাৰটো আমাৰ নাই ইয়াৰ আগতেও এবাৰ আমাৰ আজি ছা ছয় সাত মাহ হ'ল পানীৰ যিটো মটৰ আমাৰ ছাত্ৰীসকলক পানী খোৱাবৰ কাৰণে মানে টেংকিত পানী উঠাই সেই মটৰটো চুৰি কৰিছিল তেতিয়াও আমি পুলিচ থানাত মানে এখন আৰক্ষী চকীত ইয়াতে উত্তৰ গুৱাহাটী আৰক্ষী চকীত এখন এজাহাৰ দিয়া গৈছিল কিন্তু তেওঁলোকে আহি অকণমান চাই চিতি সোত স্কুলতে সোধ পোছ কৰি তেনেকৈ সমাপ্ত কৰি চলে আজিও এতিয়া আমাৰ প্ৰধান শিক্ষক মহোদয় গৈছে এজাহাৰ দিবলৈ সেয়ে ভাবিছোঁ ইমানবোৰ আমাৰ স্কুলত সম্পত্তি আছে আমি চৰকাৰক টানি অনুৰোধ জনাইছোঁ যাতে আমাৰ স্কুলখনৰ নিৰাপত্তাৰ কাৰণে নাইট চকীদাৰ যদি ব্যৱহাৰ মানে ব্যৱস্থা কৰি দিয়ে আমি নথৈ আনন্দিত হ'ম আজি বৰ দুখিত যে উত্তৰ গুৱাহাটীত চোৰৰ উপদ্ৰৱ বেছি হৈছে যে আমাৰ উত্তৰ গুৱাহাটী ছোৱালী হাইস্কুলৰ পৰা আমাৰ মঞ্জুলা বাইদেউ বিদায় দিবৰ কাৰণে আমি এখন বৃহৎ আকাৰৰ শৰাই আনিছিলোঁ সেই শৰাইখনকো চুৰ কৰি নিলে লগতে আমাৰ স্কুল বেল আছিলে বেল বেলটুকু চুর করে তারপতো আমার সিলিন্ডার চুর করে ল গত আমি আজ ইমান বিপদত পৰিছো যে দশটার পর চার দশটার পর আমার মিটিং আছে মিটিং তো এটা আমি কি চিন্তাত চিন্তা তার তারপরেও আজি কেদিন আগরপরে তোমার ইয়াত চুরি কার্যবিলা আরম্ভ হয়ে আছে কিন্তু মানে কি কথা হল কি সরকারের ব্যৱস্থা অল্প ব্যবস্থা করবেন তারপরে আমার ওস্ত মিনালি এল পি স্কুল এখন আছে তাত তাৰ পৰাও চুৰ কৰি লৈছে আমাৰ নিশ্চয় ওচৰতে বেল বজাব পৰা নাই তাৰমানে কি সেনেকুৱা আমি টাইম এটা মিলাই লৈ পেলাই ছোৱালীকেইজনী ক্লাছ কৰি আছো আৰু উপায় নাই নাই উপায় নাই নতুনকৈ কিনি আনিব লাগিব এতিয়া এনে